নমস্কাৰ ছাৰ্বিদসকল, পেঞ্চনাৰসকলৰ কাৰণে ভালেকেইটা ভাল খবৰ লৈ আহিছোঁ। হয় ছাৰ্বিদসকল, আপুনি যদি পেঞ্চনাৰ তেনেহ'লে আপোনাৰ এৰিয়াৰক লৈ, আপোনালোকৰ মৰগীয়া বা নক্সক লৈ বহুকেইটা ভাল খবৰৰ প্ৰকাশ পাইছে। সেয়েহে আশা ৰাখিছোঁ আপোনালোকে ভিডিঅ'টো সম্পূৰ্ণ চাব। তাৰ আগতে এটা অনুৰোধ, আপুনি যদি প্ৰথমবাৰৰ বাবে আমাৰ চেনেলটো চাই আছে তেনেহ'লে অনুগ্ৰহ কৰি আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব। আনহাতে কাষত থকা ন'টিফিকেশ্যন বেলটো টাচ কৰি অল কৰিবলৈ নাপাহৰিব, কিয়নো আপোনালোকে জানে যে আমাৰ চেনেলটো চৰকাৰী কৰ্মচাৰী আৰু পেঞ্চনাৰসকলৰ ওপৰত প্ৰতিষ্ঠিত। সেয়েহে আশা ৰাখিছোঁ আপোনালোকে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি আদৰি ল'ব। ছাৰ্বিদসকল, আমি আপোনালোকৰ সৈতে প্ৰথম খবৰটো শ্বেয়াৰ কৰিবলৈ ওলাইছোঁ, সেয়া হ'ল ওৱাৰপিটোৰ এৰিয়াৰক লৈ। আপোনালোকে জানে যে আজিৰ পৰা আপোনালোকে একাউণ্টত এৰিয়াৰৰ টকাখিনি লাভ কৰিব। সেয়েহে 28 ফেব্ৰুৱাৰীৰ ভিতৰত যিকোনো মুহূৰ্তত আপোনাৰ একাউণ্টত আপুনি টকাখিনি লাভ কৰিব। আৰু লগতে আমি জনাইছোঁ যে ওৱাৰপিটোৰ টকাখিনি পেঞ্চনভোগীসকলে 4টা কিস্তিত লাভ কৰিব। আনহাতে আপুনি যদি ফেমিলি পেঞ্চনাৰ তেনেহ'লে ফেমিলি পেঞ্চনাৰসকলে তেওঁলোকে 1টা কিস্তিত লাভ কৰিব। কিন্তু ইণ্ডিয়ান এক্স ছাৰ্ভিচমেন মুভমেণ্টৰ ফালৰ পৰা সুপ্ৰিম কোৰ্টলৈ এটা কেছ ফাইল কৰা হৈছে যাতে পেঞ্চনাৰসকলে 1টা কিস্তিত এৰিয়াৰৰ টকাখিনি লাভ কৰিবলৈ সক্ষম হয়। ছাৰ্বিদসকল, সুপ্ৰিম কোৰ্টত যি কেছ দিয়া হৈছে সেই কেছৰ শুনানি অহা 24 তাৰিখে শুনানি গ্ৰহণ কৰা হ'ব। এতিয়া আমি আপোনালোকক আন এটা খবৰ দিবলৈ ওলাইছোঁ, সেয়া হ'ল সুপ্ৰিম কোৰ্টে এক ডাঙৰ শুনানি প্ৰদান কৰি ঐতিহাসিক ৰায়দান দিছে যে পেঞ্চনাৰসকলৰ গৰিমা বজাই ৰাখিবলৈ পেঞ্চন বাঞ্ছনীয়। সেয়েহে পেঞ্চনৰ ক্ষেত্ৰত বুজাবুজি নহ'ব, পেঞ্চন কম দিব নোৱাৰিব, নাইবা পেঞ্চন ৰখাই থ'ব নোৱাৰিব। এয়া পেঞ্চনভোগীৰ সপক্ষে সুপ্ৰিম কোৰ্টৰ এক ডাঙৰ ৰায়দান যে পেঞ্চনাৰৰ গৰিমা বজাই ৰাখিবলৈ পেঞ্চন বাঞ্ছনীয়। এতিয়া আমি আপোনালোকৰ মৰগীয়া বান সম্পৰ্কে এটা ভাল খবৰ দিবলৈ ওলাইছোঁ যে AICPIN-ৰ সূচকাংক মতে এইবাৰ আপোনালোকৰ মৰগীয়া বানত 4% বৃদ্ধি হৈছে আৰু এয়া মুঠ বৃদ্ধি হৈ 42% হৈছেগৈ। আপোনালোকৰ এই বৰ্ধিত মৰগীয়া বানচ মাৰ্চ মাহৰ কেবিনেট বৈঠকত ঘোষণা কৰিব। আনহাতে আপোনালোকে এই বৰ্ধিত দিয়ে 2023ৰ পৰা আপোনালোকে লাভ কৰিব। আৰু আপোনালোকে এৰিয়াৰ কিমান পাব তাৰ ওপৰত আমি এটা ভিডিঅ' প্ৰস্তুত কৰিবলৈ গৈ আছোঁ। সেয়েহে আপোনাৰ বেচিক পে কিমান সেয়া কমেণ্টত জনাবলৈ নাপাহৰিব।